বন্ধুসকল আজি আপোনালোকৰ সন্মুখতে মই এটা মোবাইল অৰ্ডাৰ কৰিছিলোঁ অৰ্ডাৰটো আহিল আৰু এই অৰ্ডাৰটো আপোনালোকৰ সন্মুখতে আজি আনবক্সিং কৰি দেখুৱাই দিম আপোনালোকে চাব এইটো এইমাত্ৰ আনিলোঁ আৰু এইটো আনবক্সিং কৰিম আপোনালোকৰ সন্মুখতে আপুনি চাই থাকিব মোৰ ভিডিঅ'টো মই দেখুৱাই দি আছোঁ এইটো আছিল Samsung কোম্পানীৰ মোবাইল আৰু এইটো কেনেকুৱা কোৱালিটি ফটো কেনেকুৱা কোৱালিটি আৰু কি আছে এইটো জেড ডিটেইলছ দেখুৱাই দিম ফাৰ্ষ্টত এটা পেপাৰ ওলাইছে পেপাৰত লিখা আছে এইটো জেড ডিটেইলছ আপুনি ইয়াতে চাব কিমান দাম আছে 12999 টকা দাম আছিল এইটো আৰু ইয়াৰ লগতে মই কি কৰিছিলোঁ এটা মোবাইল এইটো এক্সচেঞ্জ কৰিব বিচাৰিছিলোঁ কিন্তু এইটো নহল আপোনালোকে কি কৰিব পুৰানা মোবাইলটো এক্সচেঞ্জ কৰিব বিচাৰিলে ইয়াতে এক্সচেঞ্জ নকৰিব কিন্তু ইয়াতে কি হৈছে 3000 টকা দিব ইয়াতে কথা আছিল কিন্তু এইটো হিয়তে কি হৈছে ফ্লিপকাৰ্টৰ যিবোৰ মানুহ আছে ডেলিভাৰী মানুহটো তাত এমআই নাম্বাৰটো দিয়াৰ পিছত কৈছে 1100 টকা দিম কিন্তু এনেকুৱাকে আপুনি ভাল মোবাইল এক্সচেঞ্জ কৰি 1100 টকাত লোকসানত পৰিব নালাগে চাব এইটো এৰিলো তাৰ পিছত আহিল মোবাইলটো ইয়াতে চাব Samsung Galaxy F22 আৰু এইটো কিমান আছিল ক্যামেৰাটো বহুত ভাল আছে 48 MP কোৱালিটি ক্যামেৰাটো আৰু ব্যাটাৰী আছে 6000 mAh ব্যাটাৰী আৰু ফ্ৰণ্ট ক্যামেৰাটো আপুনি চাব 13 MP ফ্ৰণ্ট ক্যামেৰা আছে ক্যামেৰা আপুনি চাৰিটা ক্যামেৰা পাব ইয়াতে চাব এটা 48:8:2 চাৰিটা ক্যামেৰা ইয়াতে আছে কোৱালিটি চাব মই ওপেন কৰি দেখুৱাই দি আছো আপোনাৰ সন্মুখতে মই ওপেন কৰি দেখুৱাই দি আছো এইটো হয় মোবাইল তাৰ পিছত ইয়াতে দিছে চাৰ্জাৰ এটা দিছে আৰু এইটো মোবাইলটো ইয়াতে ৰাখি দিও আপুনি চাব আৰু কি দি আছে ইয়াতে চাৰ্জাৰ আপুনি চাব চাৰ্জাৰটো কিমান আছে আপুনি চাব চাৰ্জাৰটো ভোল্টেজ ভালে আছে চাৰ্জ অতি সোনকালে চাৰ্জটো উঠি আহিব মোবাইলত উঠে তাৰ পিছত চাব এটা কেবল দিছে কেবলটো ভাল এইটো গল তাৰ পিছত এটা ইয়াতে কি দিছে মই চাই আছো এইটো কভাৰত দিছে যেটো পিনেৰে আপুনি মেমৰি আৰু সিম কাৰ্ড ডাল লগাব পাৰিব এই দেখুৱাই দি আছো এইটো ইয়াতে পিন আছে এইটো পিছত খুলি দেখুৱাই দিম আগতে মই মোবাইলটো আপোনাৰ সন্মুখতে ওপেন কৰি দেখুৱাই দিও কেনেকুৱা বা ভাল নে বেয়া আগতে চাই দিও এইটো আছিল মোবাইল তাৰ পিছত এতিয়া চাব ইয়াতে লিখা আছে মেড ইন ইন্ডিয়া Samsung ব্র্যান্ড Samsung মেড ইন ইন্ডিয়া চাব এতিয়া মোবাইলটো ওপেন কৰি দেখুৱাই দিও আপোনাক মোবাইলটো ওপেন কৰিলো ওপেন কৰাৰ পিছত চাব ইয়াতে বহুত ভাল আছে ইনো ভাল আছে কোৱালিটি তাৰ পিছত মই দেখুৱাই দিছো আপোনাক ক্যামেৰা কোৱালিটি কেনেকুৱা আপুনি চাব ইয়াতে ক্যামেৰা কোৱালিটি ফ্ৰণ্ট ক্যামেৰা ভিডিও মই কিটামান ফটো উঠি আপোনাক দেখুৱাই দিছো এইটো হল এইটো মোবাইলৰ ফটো এনেকুৱা ফটো হৈছে তাৰ পিছত ব্যাকগ্ৰাউণ্ডটো DSLR নিচিনা হৈছে তাৰ পিছত আপুনি এটা চাব ভিডিও দুটা কোৱালিটি আছে ভিডিও GoPro সিস্টেম আছে আপুনি চাব এইখিনি আছিল আজিৰ ভিডিও মই এটা ফটো আপোনাৰ সন্মুখত দেখুৱাই দি আছো উঠাই আপুনি এটা চাব ফটোটো কেনেকুৱা হৈছে মই দেখুৱাই দি আছো এটো বহুত ভাল কোৱালিটি আপুনি চাব যিমান জুম কৰিব পাৰে কিন্তু ফটোটো দেখক হেৰি নহয় এইখিনি আছিল মোৰ ভিডিও আজি যদি মোৰ ভিডিওটো ভাল লাগে তেনল ভিডিওটো এটা লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ঘণ্টিটো বজাই ৰাখিব আৰু যদি এইটো আপুনি বিচাৰিছে লব কাৰণে বিচাৰিছে তেনলে মই লিংকটো ফ্লিপকাৰ্টৰ পৰা লৈছো মই লিংকটো ডেসক্ৰিপচনত দি দিম আপুনি তাত যাই চাব আৰু লব পাৰিব তাৰ পৰা